সাগৰ দেখিছা? কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে। দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য দৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছানে ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ? প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভঙা মাত? ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি, মই মই। তুমিতো নেজানা হাই, কিয় বাৰু কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা? মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি? প্ৰতিমাৰে পখালো চৰণ কিয় তুমি নুবুজিবা সখী? কিনো বেদনাত স্বস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধিয়া। সন্ধিয়া আহিছে নামি, থক হেৰা নেলাগে জ্বলাব চাগে। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।